নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকক সকলোকে মোৰ ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ আজি মই তোমালোকক পঢ়াব গৈছোঁ পাঠ নম্বৰ দহ প্ৰত্যাহ্বান তোমালোকে জানাই যে প্ৰত্যাহ্বান মানে কি আমাৰ জীৱনত বহুতো ধৰণৰ সমস্যা থাকে হয়নে বহু সমস্যাৰ কাৰণে আমি বহু কামত কিন্তু আগবাঢ়ি যাবলৈ অসুবিধা পাওঁ সেই সময় হৈ পৰে আমাৰ জীৱনৰ কি প্ৰত্যাহ্বান হা টাফ চিটুৱেশ্যন হয়নে তে কি হয় সেই তেতিয়া কৰোঁতে আমি সি কেনেকৈ সেই প্ৰত্যাহ্বানসমূহ বা সেই বেয়া যিখিনি মানে সময় আমাৰ ওচৰত আহে সেইসমূহ কেনেকৈ আমি পাৰ কৰি হা আগবাঢ়ি যাব পাৰোঁ সেইটোৱেই এই পাঠত তোমালোকক দিছে ধৰা মানুহৰ জীৱনত বিভিন্ন ধৰণৰ সমস্যা থাকে যেনে কাৰোবাৰ হাত নাই বা কাৰোবাৰ ভৰি নাই হেঁ কোনোবা কাণেৰে নুশুনে ভালকৈ চলিব নোৱাৰে বা কাৰোবাৰ দুখন হাতেই নাই হয়নে নাই এনেকুৱা কিন্তু বহু ধৰণৰ মানুহ সমাজত থাকে তো তেওঁলোকে কেনেকৈ চলে তেওঁলোকেও কিন্তু বহুত মানে টেলেণ্টেড হয় হয়নে তেওঁলোকেও কিন্তু বহুত মানে জ্ঞানী হয় বহুত ধৰণৰ কবিতা লিখে ধুনীয়াকৈ আঁকিব পাৰে কোনোবাই নাচিব পাৰে এনেকুৱাও কিন্তু বহুত প্ৰতিভা তেওঁলোকৰ মাজত সোমাই থাকে ঠিক তেনেকুৱাই আমি ইয়াত মানে পঢ়িম যে তিনিগৰাকী মানুহৰ বেপাৰে ইয়াত ব্যক্তিৰ বেপাৰে পঢ়িম যিহেতুকে মানে কি হৈছে প্ৰত্যাহ্বান আছে এনেকুৱা তেওঁলোকৰ জীৱনত এতিয়া তোমালোকক শিক্ষকসকলে সু সুধিব পাৰে হয়নে নাই যে প্ৰত্যাহ্বাননো কি মানে এইটোৱেই যে তোমালোকৰ জীৱনৰ বিভিন্ন ধৰণৰ সমস্যাৰ সন্মুখীন যেতিয়া হোৱা তেতিয়া চেলেঞ্জ হৈ যায় তোমালোকৰ সন্মুখত হয়নে তেতিয়া সেই চেলেঞ্জসমূহ পাৰ কৰি কেনেকৈ তোমালোকে আগবাঢ়ি যাবা সেইটোৱেই হৈছে সেই সময়টো বা সেই চেলেঞ্জটো হৈছে তোমাৰ কাৰণে প্ৰত্যাহ্বান এতিয়া চোৱা কি কৈছে আমাৰ সমাজৰ জীৱনত বিশেষভাৱে সক্ষম বা দিব্যাংগসকলে এক বিশেষ স্থান অধিকাৰ কৰি আছে এই পাতেই তিনিগৰাকী দিব্যাংগৰ চুমু জীৱন গাঁঠা আলোচনা কৰা হৈছে তাৰে দুগৰাকী নাৰী আৰু এজন পুৰুষ নাৰী দুগৰাকীৰ এগৰাকী হাত দুখন নোহোৱাকৈ পৃথিৱীৰ পোহৰ দেখিছে দুগৰাকী নাৰীৰ ভিতৰত এজন হৈছে কি মানে হাত দুখন জন্মৰ পৰাই নাছিলে আৰু আন এজনৰ হৈছে মানে পিছত এটা দুৰ্ঘটনাত পতিত হৈহে তেখেত মানে হাতটো হেৰুৱাবলগীয়া হৈছে ঠিক আছে তাৰপিছত কৈছে আনহাতে পুৰুষজন জন্মৰে পৰা মোক মুকলবোধিত আৰু পুৰুষজন হৈছে জন্মৰ পৰাই কি মুকোধিত হা তাৰপিছত নেক্সট চোৱা কি কৈছে অৰ্থাৎ তেওঁ কাণেৰে নুশুনে ক'বও নোৱাৰে মানে যিটো আমি বোবা বুলিও কওঁ হা মানে মুখেৰে কথা ক'ব নোৱাৰে আৰু এইটো কাজিয়েও কাণেও নুশুনে হা ক'বও নোৱাৰে যিসকলে কিন্তু মুখেৰে কথা ক'ব নোৱাৰে তেওঁলোকে কিন্তু কাণতো শুনে আৰু ক'ব নোৱাৰে কিন্তু সকলো প্ৰতিকূল অৱস্থাক নেওচি বাস্তৱ পৰিস্থিতিৰ মুখামুখি হৈ তেওঁলোক জীৱন যাত্ৰাত আগবাঢ়ি গৈছে এই তিনিগৰাকী ব্যক্তিৰ সাক্ষাৎকাৰৰ জৰিয়তে তেওঁলোকৰ মানসিক দৃঢ়তাৰ কথা পাত প্ৰতিপন্ন কৰা হৈছে এতিয়া প্ৰিন্স গগৈ এক নম্বৰ কি হৈছে প্ৰিন্স গগৈৰ কথা এতিয়া আমি পঢ়িম প্ৰশ্নকৰ্তা নমস্কাৰ আজি আপোনাৰ লগত চিনাকি হ'বলৈ আহিছোঁ প্ৰশ্নকৰ্তাই কৈ আছে প্ৰিন্স গগৈ নমস্কাৰ প্ৰশ্নকৰ্তা আপুনি এই জীৱন সংগ্ৰামত শাৰীৰিক প্ৰতিকূলতাকো নেওচি আজি নিজকে প্ৰতিষ্ঠিত কৰিছে জন্মৰ পৰাই আপুনি কেনেদৰে এই সংগ্ৰামৰ মুখামুখি হৈছিল এইটো প্ৰিন্স গগৈক কি কৰিছে প্ৰশ্নকৰ্তাই খুজিছে নেক্সট ক'লে চোৱা প্ৰিন্স গগৈ জন্মৰে পৰা ম মোৰ দুয়োখন হাত নাছিল প্ৰিন্স গগৈয়ে ক'লে যে জন্মৰ পৰা তেখেতৰ দুয়োখন হাত নাছিলে কিছুমান লোকে মোক সমমৰ্মিতাৰে আঁকোৱালি লৈছিল আন কিছুমানে আকৌ মোক অমংগলীয় বুলিও গণ্য কৰিছিল কিন্তু সমাজৰ এইবিলাক হৈছে কু সংস্কাৰ মানুহক যিসমূহ কয় যে অমংগোলীয় বা এখেতক মানে গোটেই চাবা নহয় কিছুমান অন্ধবিশ্বাস কু সংস্কাৰ আঁকোৱালি ৰাখে যে এই মানুহজনক চাই যদি কিবা কামত যায় বেয়া হয় বা এই মানুহজন ঘৰখনৰ বাবে অমংগলীয় এইবিলাক কিন্তু বেয়া কথা এনেকুৱা ক'বও নাপায় প্ৰশ্নকৰ্তাই তেতিয়া চোৱা কি কৈছে প্ৰশ্নকৰ্তা বিদ্যালয়ত নামভৰ্তি কৰোঁতে কিবা বাধা বিবাদৰ সন্মুখীন হৈছিল নেকি প্ৰিন্স গগৈ হৈছিল এখন বিদ্যালয় মোক নামভৰ্তি কৰিবলৈ দিয়া নাছিল কেৱল সোণাৰীৰ ৰাজধাপ প্ৰাথমিক বিদ্যালয়ৰ কৰ্তৃপক্ষই মোক আঁকোৱালি লৈছিল প্ৰশ্নকৰ্ত প্ৰশ্নকত্তা ক'লে আকৌ বিদ্যালয়ত আপুনি কেনেকৈ লিখিছিল প্ৰিন্স গগৈ ভৰিৰেই লিখি মই মোৰ শিক্ষা জীৱন আৰম্ভ কৰি সোণাৰী জাতীয় বিদ্যালয়ৰ পৰা প্ৰৱেশিকা পৰীক্ষাত উত্তীৰ্ণ হওঁ পাছত উচ্চতৰ মাধ্যমিক পৰীক্ষাৰ দেৱানাও পাৰ হৈ বৰ্তমান কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ত স্নাতক পৰ্যায়ত অধ্যয়ন কৰি আছোঁ ঠিক আছে কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয় স্নাতক পৰ্যায়ত অধ্যয়ন কৰি আছোঁ প্ৰশ্ন কথা ক'লে আজিৰে সময়ত আপুনি কি কৰি ভাল পায় কৈছে আজিৰ সময়ত আপুনি কি কৰি ভাল পায় প্ৰিন্স গগৈ মই ভৰিৰ আঙুলিৰ জৰিয়তে ছবিও অংকন কৰোঁ আৰু ছবি অঁকাৰ এটা প্ৰশিক্ষণ কেন্দ্ৰও খুলিছোঁ দেখিছেনে হাত দুখন নাই কিন্তু ভৰিৰে ছবিও আঁকিছে আকৌ ছবি অঁকাৰ এটা প্ৰশিক্ষণ কেন্দ্ৰও খুলিছে তদুপৰি মই গান গাই মনৰ দুখ কিছু পাত পাত লাওঁ আৰু তথাপিও তাৰ উপৰিও প্ৰিন্স গগৈয়ে কি কৰে কিছুমান গানো গায় গান গাই তেখেত মনৰ দুখ কি কৰে মানে পাতল কৰে প্ৰশ্নকৰ্তা বাৰু এতিয়া আপোনালোকৰ অৰ্থনৈতিক দিশটোৰ বিষয়ে অলপ ক'বনে এতিয়া কৈছে আপোনালোকৰ অৰ্থনৈতিক দিশৰ বিষয়ে অলপ ক'বনে প্ৰিন্স গগৈয়ে ক'লে চোৱা আগতে অর্থনৈতিক অবস্থা বৰ স্বচ্ছল নাছিল অতিশয় কষ্টৰ মাজেৰে জীৱন অতিবাহিত মই মই এতিয়া গুহাটীর নেমকেয়ার হাসপাতালের অভ্যৰ্থনা কক্ষত কৰ্মৰত আপোনাৰ জীৱনৰ সমগ্রে আপনার জীবনের সকলক আপুনি কিবা কব নিকি প্ৰিন্স গগৈ জীৱনৰ গতিপথত নানা বাধা থাকিবই সেইবোৰ নেওচি আগ আগবাঢ়ি যোৱাটোৱেই হ'ল যোৱাটোৱেই হ'ল মূল কথা তো কৈ আছে জীৱনৰ গতিপধত নানা ধৰণৰ বাধা বিঘ্নি থাকিবই কিন্তু সেইবোৰ নেওচিও আমি কি কৰিব লাগে আগবাঢ়ি যাব লাগে মই তেনে চিন্তাৰ চিন্তাৰে আগবাঢ়িবলৈ চেষ্টা কৰিছোঁ আৰু আনকো আগবাঢ়িবলৈ অনুৰোধ জনাইছোঁ প্ৰিন্স গগৈয়ে সকলোৰ কাৰণে এটা মানে বাৰ্তা দিব বিচাৰিছে যে মই যেনেকৈ সকলো বাধা নেওচি আগবাঢ়ি গৈছোঁ তেনেকৈ বাকীসকলো যাতে এনেকৈ সকলো বাধা আগবাঢ়ি নেওচি আগবাঢ়ি যাব পাৰে প্ৰশ্নকৰ্তা আপোনাৰ দৃঢ় মনোবলৰ শলাগ লৈছোঁ আপোনালৈ শুভকামনা জনাই আজিলৈ বিদায় লৈছোঁ প্ৰিন্স গগৈ ধন্যবাদ এইখিনি প্ৰশ্নকৰ্তা আৰু প্ৰিন্স গগৈৰ কথোপকথন আছিল এতিয়া জুলি বৰুৱা কৈছে চোৱা প্ৰশ্নকৰ্তা নমস্কাৰ এটা অনাকাংক্ষিত দুৰ্ঘটনাত আপুনি পতিত হৈছিল যাৰ বাবে আপুনি চিৰদিনলৈ এক শাৰীৰিক প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব লগা হ'ল সেই দুৰ্ঘটনাৰ বিষয়ে অলপ ক'বনে এতিয়া প্ৰশ্নকৰ্তাত জুলি বৰুৱাক সুধিছে যে আপুনি এটা বাছ দুৰ্ঘটনাত পতিত হৈছিলে বোলে যাৰ বাবে আপুনি চিৰদিনলৈ এক শাৰীৰিক প্ৰত্যাহ্বান হৈছে হে সেই দুৰ্ঘটনাটো অলপ বাছ দুৰ্ঘটনাটো ক'বনে জুলি বৰুৱা হয় গুৱাহাটীৰ পৰা লখিমপুৰৰ ঘৰলৈ গৈ থকা অৱস্থাত বাছ দুৰ্ঘটনাত পতিত হৈ মই মোৰ দুয়োখন হাত হেৰুৱাইছিলোঁ হাত দুখন হেৰুৱাই প্ৰথমে মই বৰ অসহায় অনুভৱ কৰিছিলোঁ এক সীমাহীন বিষাদ বেদনাই মোক আৱৰি ধৰিছিল মই চকুৰে ধোৱা কোৱা দেখিছিলোঁ নানা চিন্তাই মোক জুমুৰি দি ধৰিছিল প্ৰশ্নকৰ্তা এনে দুখনৰ মাজতো হেনো আপুনি কবিতা লিখিছিলে লিখিছিল তো কৈ আছা আপোনাৰ যে এনেকুৱা হাতৰি অৱস্থা তথাপি বোলে আপুনি কবিতা লিখিছিল প্ৰশ্নকৰ্তা জুলি বৰুৱা হয় মই লিখা কবিতা এটাৰ শিৰোনাম আছিল আপোনাৰ দৰে মোৰো দুখন হাত আছিল প্ৰশ্নকৰ্তা কবিতাটোৰ এপাকী গাই শুনাব নেকি তেতিয়া ঝুলুবৰুৱাই গালে চোৱা ঝুলু বৰুৱা আপোনাৰ দৰে মোৰো দুখন হাত আছিল যি দুহাতেৰে সাজিছিলো বালিঘৰ মাৰ চাদৰৰ আঁচল ফালি খেলিছিলোঁ দৰা কইনা আৰু আলফুলে ধৰিছিলো নানা ৰঙী পখিলা প্ৰশ্নকৰ্তা শুনি ভাল লাগিল আপোনাৰ এনে দৃঢ় মনোবলৰ উৎস কি ঝুলি বৰুৱা মানুহৰ অকুণ্ঠ মৰম মোৰ অনুপ্ৰেৰণাৰ উৎস দুৰ্ঘটনাৰ পূৰ্বে আন এশগৰাকী ছোৱালীৰ দৰে ময়ো নিজৰ সপোনৰ মাজত মগ্ন আছিলোঁ দুৰ্ঘটনাৰ পাছত মোৰ জীৱনৰ লক্ষ্য সলনি হৈ গ'ল আৰু এতিয়া মই অনাদৰ অৱহেলাৰ মাজত জীয়াই থকা দিব্যাংগসকলৰ বাবে ইতিবাচক কিবা এটা কৰিম বুলি ভাবিছোঁ প্ৰশ্নকৰ্তা আপুনি কি কৰিম বুলি ভাবিছে বুজাই ক'ব নেকি ঝুলি বৰুৱা তেওঁলোকৰ বাবে মই এজোপা বৰগছ হৈ চাহ দিব বিচাৰোঁ অৰ্থাৎ তেওঁলোকৰ বাবে অন্য বস্ত্ৰ আৰু আৱাস নিশ্চিত কৰাৰ সপোন দেখোঁ তেওঁলোকৰ সম্ভাৱনাক শাকৰ ৰূপে দিয়াৰ মোৰ এক এক পৰিকল্পনা আছে প্ৰশ্নকৰ্তা বৰ ভাল কথা মই আপোনাক আৰু দুটামান কথা সুধিব খোজোঁ আপুনি এই কৃত্ৰিম হাতখনেৰে লেখা মেলা কৰোঁতে অসুবিধা নাপায়নে জুলিবৰা বিশেষ নাপাও মোৰ অভ্যাস হৈ গৈছে প্ৰশ্নকৰ্তা জীৱিকা নিৰ্বাহৰ বাবে আপুনি বৰ্তমান কি কৰি আছে জুলি বৰুৱা মই অসম চৰকাৰৰ তথ্য আৰু জনসংযোগ বিভাগত সহকাৰী গৱেষণা বিষয়াৰূপে বৰ্তমান কৰ্মৰত জুলি বৰুৱাই চৰকাৰী যিটো অসম চৰকাৰৰ তথ্য আৰু জনসংযোগ বিভাগ আছে তাত মানে চাকৰি কৰে প্ৰশ্নকৰ্তাই এই অদম্য সাহস আৰু মনোবলৰ বাবে আপুনি সঁচাকৈয়ে প্ৰশংসাৰ পাত্ৰ আপোনাক অশেষ ধন্যবাদ তেতিয়া জুলি বৰুৱাক অশেষ ধন্যবাদ জনালে আহিল সংগ্ৰামজ্যোতি চৌধুৰীৰ কথা প্ৰথমে নাৰীৰ কথা পঢ়িলো গুৱাহাটীত থকা সংগ্ৰামজ্যোতি চৌধুৰী জীৱন সংগ্ৰামৰ এগৰাকী অক্লান্ত সৈনিক তুলিকাৰ যাদুৰে একোটা বিষয় বিষয়ক জীৱন্ত কৰি তুলি সংগ্ৰামজ্যোতি এজন মুকবোধিৰ যুৱক তেওঁ এখনৰ পাছত আন এখন চিত্ৰ বৰ্ণ বৰ্ণময় আৰু প্ৰাণৱন্ত ৰূপত অংকন কৰি নিজৰ বিৰল প্ৰতিভাৰ পৰিচয় দিছে তেওঁৰ প্ৰতিভাৰ উমান ল'বলৈ আমি তেওঁৰ মাতৃৰ সহায় ল'ব লগা হৈছিল গুৱাহাটীৰ আৰ্টিষ্ট গিল্ডত তেওঁ চাৰুকলাৰ পাঁচ বছৰীয়া ডিপ্ল'মা লাভ কৰাৰ পাছত নিজাবীয়াকৈ চিত্ৰাংকন কলা কেন্দ্ৰ খোলে তেওঁ চিত্ৰকলাৰ শিক্ষাদানৰ কৰে সংগ্ৰামজ্যোতিক সফল চিত্ৰশিল্পী হিচাপে গঢ় দিয়া আৰু প্ৰতিষ্ঠা কৰাত মাতৃ শ্ৰীমতী আইমণি চৌধুৰীৰ ভূমিকা অপৰিসীম সংগ্ৰামজ্যোতিয়ে এতিয়ালৈকে বিভিন্ন চিত্ৰাংকণ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি সৰ্বভাৰতীয় পৰ্যায়ত অনেক বঁটা লাভ কৰিছে আনহাতে পঞ্চম ভাৰতীয় কলা প্ৰতিযোগিতাত বিদ দিব্যাংগসকলৰ জীৱন সমৃদ্ধিৰ শিতানত তেওঁ প্ৰথম পুৰস্কাৰ লাভ কৰে তদুপৰি ৰাষ্ট্ৰীয় সংহতিক কলাৰ মাধ্যমত মূৰ্তি কৰিবলৈ আয়োজিত কৰাৰ কলা প্ৰদৰ্শনীত অংশগ্ৰহণ কৰি তেওঁ ভূয়সী প্ৰশংসা অৰ্জন কৰিছে মানে তেখেতে চিত্ৰাংকণত বহুত পাৰ্গতাৰো তেওঁৰ কলাকৃতিয়ে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়তো বিশেষকৈ জাপান ফ্ৰান্স আদি দেশত সমাদান লভিবলৈ সক্ষম হৈছে সংৰামজ্যোতিৰ প্ৰবল আত্মবিশ্বাস আৰু অতুলনীয় কলাকৃতিত আমি সকলোৱে গৌৰৱান্বিত ঠিক আছে সেইখিনিয়ে আছিল তোমালোকক তিনিজনৰ বিষয়ে দিয়া তিনিজনৰ জীৱনে কেনেকুৱা প্ৰত্যাহ্বান আহিছিলে আৰু কেনেকৈ তেওঁলোকে প্ৰত্যাহ্বান নেওচি সকলো বাধা বিঘুনি নেওচিও নিজৰ জীৱনত সফল হৈছে সেইটোৱে তোমালোকক বুজাব বিচাৰিছে এতিয়া জানো অহা অলপ দিছে চোৱা দিব্যাংগ মানে অক্ষম নহয় তেওঁলোক অন্য ধৰণে সক্ষম সকলো দিব্যাংগ বা বিশেষভাৱে সক্ষম লোক প্ৰাণবন্ত আৰু মৌলিক শক্তিৰ অধিকাৰী বাধাগ্ৰস্ত বা দিব্যাংগ বিষয়টো পুতৌ বা সহানুভূতিৰ বিষয় নহয় ই হল মানৱ অধিকাৰ আৰু সামাজিক সহ লগত জড়িত বিষয় শাৰীৰিক বা মানসিক দুই বিশেষভাৱে সক্ষম লোকৰ স্থিতি অতি স্বাভাবিক বুলি মানি ললেহে প্ৰতি সুবিচার কৰা হব বাবে বাধামুক্ত পৰিৱেশ গঢ়ি তোলাটো অতি প্ৰয়োজন তথ্য আৰু পৰিৱেশ ইত্যাদিৰ ক্ষেত্ৰত ক্ষেত্র যি প্ৰতিবন্ধকতাৰ সন্মুখীন হয় তা উপলব্ধি কৰি আতর কৰিব লাগে ঠিক আছে এইখিনি হৈছে তোমালোকক জানিবলগীয়া কথা মানে দিব্যাংগ হ'লেই যি একো কৰিব নোৱাৰিব সেইটো কথা নহয় আৰু ছাত্ৰ ছাত্ৰীসকল এই পাঠত যিমানখিনি প্ৰশ্ন আছে এই প্ৰশ্নোত্তৰখিনি মই গোটেইখিনি তোমালোকক দি দিছোঁ প্ৰশ্নোত্তৰখিনি ধুনীয়াকৈ নিজৰ বহীত লিখি ল'বা আৰু ভিডিঅ'টো যদি চাই ভাল লাগিছে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবা আৰু তলত কমেণ্ট ছেকশ্যনত জনাব পৰা যে তোমালোকে চাই কেনেকুৱা পালা ঠিক আছে সকলোৱে ভালে থাকিবা সুস্থ থাকিবা আৰু এই জানিবলগীয়া কথাখিনিও পঢ়িবা ইয়াৰ পৰাও কিন্তু বহুখিনি কথা তোমালোকক জনাৰ বাবেই দিছে এইখিনি তোমালোকে ধুনীয়াকৈ অলপ নিজে পঢ়ি ল'বা ঠিক আছে আৰু সকলোৱে সুস্থ থাকিবা আকৌ এবাৰ কৈছোঁ যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই কৰি ল'বা নতুন আহিছা আৰু এটা লাইক কৰি দিবা দেই থেংক ইউ সকলোকে thank you